আশাৰে জুৰিব চাকী মুকুটিৰে বেৰি দি দাৱৰে নথব থাকি এখিৰা পাত কৰম ৰাখিবে জ্ঞানৰে মণি পোহ বিচাৰি নমস্কাৰ, পোহৰ বিচাৰি অনুষ্ঠানলৈ সকলোকে আদৰণি জনাইছোঁ। মোৰ নাম কুষ্ণাতা। নমস্কাৰ, মই মুনীন কাকতি। অভিযান যিয়েই নহওক কিয়, ইয়াৰ সফলতা নিৰ্ভৰ কৰে জনসাধাৰণৰ সহযোগ আৰু চেষ্টাৰ ওপৰত। তেনে চেষ্টাৰ ফলতেই শিৱসাগৰত সাক্ষৰতা অভিযানে এক নতুন দিশৰ সূচনা কৰিছে। অসমৰ আন জিলাবোৰতো একেধৰণৰ প্ৰতিচ্ছবি প্ৰতিবিম্বিত হোৱাটো সকলোৰে কাম্য। বৰ্তমান যিধৰণে জিলাবোৰত জাগৰণৰ সৃষ্টি হৈছে, অসমৰ সাক্ষৰতা অভিযানে দেশৰ আন ৰাজ্যৰ লগতে ভাল ফল দেখুৱাব বুলি আশা কৰিব পাৰি। বঙাইগাঁও জিলাৰ সাক্ষৰতা অভিযানত শেহতীয়াভাৱে জড়িত হৈ এগৰাকী ছোৱালীয়ে কম দিনৰ ভিতৰতে স্বাৱলম্বী হৈছে। ছোৱালীজনীৰ নাম হ'ল অনতি ৰায়। কেইবছৰমান আগলৈকে আখৰৰ মুখ নেদেখা এই ছোৱালীজনীয়ে শিক্ষাৰ পোহৰ পোৱাৰ পিছত তেওঁৰ জীৱনটোকো পোহৰাই তুলিছে। আহকচোন, তাৰেই আভাস লওঁ আমি। আমি আমাৰ 1999ত আমাৰ জিলা সাক্ষৰতা মিটিং গঠন হ'ল NLMৰ পৰা। আৰু তাত আমাৰ বঙাইগাঁও জিলা সাক্ষৰতা সমিতিৰ জৰিয়তে জৰীপ হ'ল। জৰীপৰ পিছত আমি নৱসাক্ষৰ যিখিনি নিৰক্ষৰ আছে সেইখিনি বাছি ল'লোঁ। আৰু নিৰক্ষৰখিনিক আমাৰ কিছুমান স্বেচ্ছাসেৱী উলিয়াই আমাৰ মাজতে তেওঁলোকক সেই স্বেচ্ছাসেৱীৰ যোগেদি নিৰক্ষৰখিনিক মানে আমি লেখা পঢ়া কৰি আছোঁ। অসম জ্ঞান বিজ্ঞান সমিতি 1998ত প্ৰচেষ্টাগত আৰম্ভ হ'ল। আমাৰ ইয়াতে পৰীক্ষা নিছে আৰু তাত মই শুনি কথাটো, তেতিয়া মই আমাৰ এটা গোট গঠন কৰিলোঁ 25 জনীয়া। লিখিব পাৰে বঙাইগাঁও জিলাত জ্ঞান বিজ্ঞান সমিতি, জিলা সাক্ষৰতা সমিতি আৰু ৰাজ্যিক সম্পদ কেন্দ্ৰৰ উদ্যোগত আৰু সাক্ষৰতা অভিযানৰ ফলশ্ৰুতিত সৃষ্টি হোৱা প্ৰচেষ্টা নামৰ আত্মসহায়ক গোটৰ গঠন আৰু তেনে গোটৰ সক্ৰিয়তাৰ মাজেৰে স্বাৱলম্বিতাৰ পোহৰ দেখা এগৰাকী ছোৱালী হ'ল শ্ৰীমতী অনতি ৰায়। সৰুৰে পৰা আনৰ ঘৰত কাম বন কৰা ছোৱালীজনীৰ সাক্ষৰতা অভিযানৰ অংশীদাৰ হোৱাৰ ঘটনা আমোদজনক। তেওঁ আচলতে শিক্ষাৰ পৰা হোৱা লাভ আৰু শিক্ষিত হোৱাৰ সন্মানৰ কথা পিছতহে অনুভৱ কৰে। সাক্ষৰতা অভিযানৰ কাৰণে যুগুত কৰা কেছেটৰ গীত শুনিহে তেওঁ সেই দিশত মন মেলে।
সকলো কামতে পাকৈত অনতিৰায় প্ৰথমে প্ৰচেষ্টা গোটৰ পৰা 10,000 টকা ঋণ লৈ সূতা আৰু অন্যান্য সামগ্ৰীৰ দোকান দিয়ে। সৃজনগ্ৰামৰ 1 নম্বৰ বৰহুলাত অৱস্থিত এই দোকানখনৰ সকলো হিচাপ তেওঁ বৰ্তমান নিজেই ৰাখিব পাৰে। ভাল লাগিল, তাৰপিছত মই উইভিঙত নগলো আৰু কিতাপখন পুৰাম বুলি ভাবিলো। তাৰপিছত নজৰ তেওঁলোক আছে মোৰ তাই পঢ়ি আছে, মই কিন্তু প্ৰথম কিতাপখন শেষ হৈছে, শেষ হোৱাৰ পিছততো পৰীক্ষা হ'ল, সেইখন পৰীক্ষা হোৱাৰ পাছত এতিয়া 2 নম্বৰ কিতাপ দিছে, সেইখন পঢ়া হৈছে পঢ়িছোঁ, সেইটো পঢ়া হয় আৰু। সেই 3 নম্বৰৰতো কিতাপ দিয়া নাই আৰু, পৰীক্ষা হোৱা নাই 2 নম্বৰ, লিখিব পাৰে। তাৰপিছত মই এনেকৈ ভাবি লওঁ যে এইবাৰ ঘৰত থাকি কেনেকৈ, এইবাৰখন এই প্ৰচেষ্টা গোটৰ পৰা অভিজ্ঞতা মোৰ, তাৰপৰা আমি 10,000 টকা ঋণ লোৱা, ঋণ লোৱাৰ পিছত সেইবাৰ আজি মোৰ ঋণ বুজা হ'ল আৰু। কি কবা আছে যদি কিজানিবা মোৰ ফালে কিবা পাব লগা আছে, সূতা বেচা কিনাৰ সময় আহি পৰা হেতুকে তেওঁ পুনৰ প্ৰচেষ্টা গোটৰ ওচৰ চাপিছে ঋণৰ বাবে। নৱসাক্ষৰ নোহোৱা হলে তেওঁ আৰু তেওঁৰ পৰিয়ালৰ কাহিনীও মুক্তি নহলহেঁতেন বুলি তেওঁৰ ভাৱ। কিমান দিয়া থাকে আৰু মই 10,000 মান লম পা, বেছিহে ল'ব পালে ভাল আছিল, সূতাৰ ছিজন আছে আৰু সূতা ল'ব লাগে। অন্ধ হোৱাটো আৰু সাক্ষৰতাৰ বাবে চেষ্টা কৰাটো দুয়োটা পৃথক পৰিভাষা, যিদৰে এখন নদীৰ দুটি পাৰ। সাক্ষৰতাৰ সূতে এই নদীৰ দুটি পাৰক এক কৰিলে। মৰিগাঁও জিলাত এগৰাকী অন্ধ ছোৱালীয়ে সাক্ষৰতা অভিযানত জড়িত হ'ল। এতিয়া আনসকল বাৰু পিছপৰি থকাৰ কিবা কাৰণ আছে নেকি? তোমাৰ নাম কি? মিছ সুপিয়া খাতুন মোৰ নাম। তোমাৰ ঘৰ ক'ত? মোৰ ঘৰ কপতিমাৰি। কেই নম্বৰ ৱাৰ্ড? 3 নম্বৰ ৱাৰ্ড। থানা ক'ত? বাহৰি গাঁৱত। পোষ্ট অফিচ? বুঢ়াগাঁও। জিলা? মৰিগাঁও অসম। আমাৰ ঘৰ, আমাৰ বাৰী, আমাৰ পথাৰ খন, আমাৰ লিখা পঢ়া কৰোঁ, কাৰো মাজত কাৰো আমাৰ ভেদ ভাৱ নাই, মিলি জুলি দেহ আমাৰ নিম আগুৱাই। মানুহৰ উৎসাহ, উদ্দীপনা আৰু আশানুৰূপ সঁহাৰিয়ে অসম্ভৱকো সম্ভৱ কৰি তোলাৰ উদাহৰণ দেখাৰ সৌভাগ্য আমাৰ বহুতৰে নোহোৱা নহয়। তেনে উদাহৰণে নিজৰ লগতে আনকো প্ৰেৰণা দিয়ে। মানুহৰ অদম্য হেঁপাহ বহুতো সফলতাৰ মূল কাৰণ হৈ পৰিব পাৰে। শাৰীৰিক বাধা বা অক্ষমতাও তেনে অৱস্থাত তুচ্ছ হৈ পৰে। মৰিগাঁৱৰ ভোৰবন্ধা উন্নয়ন খণ্ডৰ কপতিমাৰি গাঁৱৰ অন্ধ ছোৱালী ছফিয়া খাতুন তেনে এগৰাকী মহিলা। আনৰ ঘৰত কাম কৰি জীৱিকা নিৰ্বাহ কৰা ছফিয়াই যেতিয়া তেওঁৰ মালিকে চোতালতে সাক্ষৰতাৰ কাৰণে পাঠদান আৰম্ভ কৰিলে, প্ৰথমে তেওঁ দূৰৰ পৰা শুনি শুনি পাঠবোৰ আওৰাবলৈ ল'লে। পিছলৈ তেওঁ সাক্ষৰতা অভিযানৰ নৱসাক্ষৰ দলৰ এগৰাকী সদস্য হৈ পৰিল। পঞ্চায়তৰ নিৰ্বাচন হ'ল,
গয়ার মাজর পরা ফটিক মেম্বর হল পঞ্চায়েতর সৌহদত রাজসভা হবা ফটিকর বন্ধু মাখন বড়ু অম্বিকা বরা কিন্তু আইনর আগত সকলো সমান কিন্তু আইনর আগত সকলো সমান প্রত্যেক ব্যক্তিরে স্বাধীনতার অধিকার আছে শিক্ষা লাভ আর বাপুখনে ভুলেই পালে কিছু পয়সা পোয়ার আশাত ব্যাপারীজনের বয় বস্তুখিনি মূরত তুলি ললে ব্যাপারীজনের কিছু সুফিয়া ইতিমধ্যে নবসাক্ষরের বাবে যুগুতাই উলিওয়া তিনিখন কিতাপে পড়ি শেষ করেছে। সেই পয়সারে মই এটা ছাগলী কিনিম, ছাগলীজনীর পোয়ালি হব, পোয়ালি কেটা বিক্রি করে এটা মহ কিনিম, মহজনীর পরা বহুত গাখির পোয়া যাব, সেই গাখির বিক্রি করলে বহুত ধন পাম, সেই পয়সারে মই বিয়া পাতিম, মোর বাপুকন দিনে রাতে কেবল হুই বহিয়েই কটা। গাঁর মানুষ রংপুর হিরামপুর শিবসাগর রংপুর শিবসাগর জেলা তাক আহোম রাজার রাজধানী আছিল। ফটিকত বাস আর রেলরে গল, রেল দেখি জুনমণি বর ফুর্তি, সিহতে রংপুরের রংপুরের রংগর তলা তলগড় আর জয়সাগর চালে মতিয়ে জুনমণির জয়মতির কাহিনী কলে, সিহতে গড়গাঁওর সিহতে গড়গাঁওর কারেংগুরু চালে বাটত নামডাঙর আর হিলর হাকু দেখিলে, ফটিকতে ফটিকত বাসেরে আহি তেজপুর পালে, কুদিয়া বুমুরা দলন দেখিলে। আচরিতভাবে অনুমানতে তেওঁ কোন পৃষ্ঠাত কি আছে হাতেরে স্পর্শ করেও কব পারে। অন্ধ ছোৱালীজনীৰ জীৱনত সাক্ষৰতাৰ পোহৰে অনা সাফল্যই ইতিমধ্যে সকলোৰে কাৰণে এক নতুন উল্লাসৰ সৃষ্টি কৰিছে। লগতে মতিও গ'ল, যাৰ দিনা পুহ মাহৰ 19 তাৰিখে সিহঁতৰ ঊণৰ কাপোৰ লৈ গৈছে। ৰংপুৰৰ শিৱসাগৰ জিলা তাক আহোম ৰজাৰ ৰাজধানী আছিল। ভারতবর্ষের 6খন রাজ্যের 6খন জেলাত উত্তর সাক্ষরতার প্রভাব সম্পর্কে অধ্যয়ন করার বাবে ইউনেসেফ আগবাড়ি আইছে। অসমৰ শিবসাগর জেলাখনও তার বাবে নির্বাচিত হয়েছে। এইলৈ আমি সকলোৱে গৌরব অনুভব কৰিব পাৰো। এতিয়া কথা হৈছে এই দায়িত্ব আমি কিমানখিনি আগবঢ়াই নিব পাৰিম। সাক্ষরতা অভিযানের সফল রূপায়ণের পিছত শিবসাগর জেলাত উত্তর সাক্ষরতার প্রস্তুতিয়ে এক বিশেষ স্বীকৃতি পাওয়া গোটেই রাজ্যখনের সামগ্রিকভাবে এক সন্তোষজনক খবর আর বিশেষ জেলা সাক্ষরতা সমিতির কারণে গৌরব বিষয়। উত্তর সাক্ষরতার পিছত অবিরত শিক্ষালয় আগবাড়ি যাওয়ার প্রচেষ্টা বেশি সবল করার উদ্দেশ্যে জেলাখনত অলপতে এক কর্মশালার আয়োজন করা হয়। জেলাখনের উপায়ুক্তকে আদি করে আনুষ্ঠানিক আর অনানুষ্ঠানিক শিক্ষার বিশেষ প্রতিনিধিসকলে ইয়াত ভাগ লয়। আমার নবসাক্ষর উপযোগী করে 40খন কিতাব নিজাববিয়াক ছাপা করে উলিয়াইছে, তার 10খন আমি লৈছো, মুঠতে সর্বমুঠ 50খন কিতাব, তার 10খন আমি লৈছো
অসম জ্ঞান বিজ্ঞান সমিতি আৰু ৰাজ্যিক সমল কেন্দ্ৰৰ পৰা। এতিয়া আমি বিশ্বজুৰি সমাদৃত ইউনিচেফে উত্তৰ সাক্ষৰতাৰ প্ৰভাৱৰ ওপৰত যি অধ্যয়ন জিলাখনত কৰিছে তাৰ বিভিন্ন দিশৰ আলোচনাই এই কৰ্মশালাৰ মুখ্য উদ্দেশ্য আছিল। কৰ্মশালাখনত বিশেষকৈ অধ্যয়ন সম্পৰ্কীয় পদ্ধতি আৰু নিয়মাৱলীৰ বিশেষ দিশবোৰৰ আলোচনাই অগ্ৰাধিকাৰ লাভ কৰে। সাক্ষৰতাৰ হাৰ বাঢ়ি গৈছে, কিন্তু নিৰক্ষৰ মানুহৰ সংখ্যাও বাঢ়ি গৈছে। এইটো ডাঙৰ কথা এটা। আচলতে মানে যি হাৰত সাক্ষৰতাৰ নিৰক্ষৰৰ পৰা সাক্ষৰ কৰা হৈছে সেই হাৰতকৈ জনসংখ্যা বৃদ্ধিৰ হাৰটো যথেষ্ট বেছি আছে। কিন্তু 2001 চনৰ যিটো প্ৰভাৱ আমি দেখা পাইছোঁ, 2001 চনত প্ৰথমবাৰৰ কাৰণে আমি দেখা পাইছোঁ যে নিৰক্ষৰ লোকৰ সংখ্যাটো তললৈ নামিছে। আমাৰ জিলা সাক্ষৰতা সমিতি অফিচ আছে, তাতে জিলা কোৰ্ডিনেটৰ আছে আৰু কোৰ্ডিনেটৰ লগতে আমাৰ এজন ADC ইয়াত জড়িত আছে আৰু তেওঁলোকে হৈ পেলাই আমি যি ধৰণৰ সহায় সহযোগিতা দিব লাগিব, মাজে মাজে যি ধৰণত কৰিব লাগিব আৰু ফিল্ডত গৈ পেলাই ৰাইজক অকণমান আশাৰি দিব লাগিব আমি চেষ্টা কৰিছোঁ। আৰু বিশেষকৈ আমাৰ চেষ্টাটো একো নহয় যদি আমাৰ যিমান ভলেণ্টিয়াৰ ইনষ্ট্ৰাক্টৰ্ছ প্ৰেৰকসকল আৰু বিভিন্ন গাঁও পঞ্চায়ত পৰ্যায়ত থকা সাক্ষৰতা সমিতি সকলো যদি লাগি নাথাকে, বিশেষকৈ মহিলাসকল আমাৰ শিৱসাগৰ জিলাত বহুত আগবাঢ়ি আহিছে আৰু মহিলা কোকো আমি বনাইছোঁ আমাৰ জিলা লেভেলৰ পৰা পঞ্চায়ত লেভেললৈকে, তেওঁলোকে থকাৰ কাৰণে আমাৰ কামটো বহুত সুবিধা হৈছে আৰু আমি পুৰা গোটেই বাকী কাম এৰি পেলাই লাগি থাকিবলগীয়া হোৱা নাই আৰু আমি অলপ চলপ য'তে অসুবিধা আছে, য'ত মানে সমস্যা আছে, সেইকেইটা আমি আইডেণ্টিফাই কৰি এই সমস্যা সমাধান কৰিবলৈ আমি চেষ্টা কৰিছোঁ। ইউনেস্কো সংগঠনে বৰ্তমানে গোটেই এছিয়াৰ 5খন দেশৰ এটা সমীক্ষা এটা চলাব চিন্তা কৰিছে আৰু সেই সমীক্ষা চলাবৰ কাৰণে চিনাক্ত কৰিছে এছিয়াৰ যি 5খন দেশ, তাৰ ভিতৰত ভাৰতো এখন। আৰু সেই 5খন দেশৰ ভিতৰত ভাৰতৰ চিন্তাটো যিটো হৈছে, এই কামটো কৰিবৰ কাৰণে এটা সমিতি গঠন কৰি দিয়া হৈছে আৰু সেই সমিতিয়ে ভাৰতৰ 6খন জিলা চিনাক্ত কৰিছে। এখন তামিলনাডুৰ কামৰাজৰ জিলা, এখন অন্ধ্ৰপ্ৰদেশৰ নেলুৰ জিলা, ছত্তীশগড়ৰ বিলাসপুৰ জিলাখন, ৰাজস্থানৰ পালি ডিষ্ট্ৰিক্ট আৰু এখন বিহাৰৰ জিলা, আৰু অসমৰ যিখন জিলা লোৱা হৈছে সেইখন শিৱসাগৰ জিলা। অসমৰ যি 23খন জিলা আছে, বৰ্তমানে 23খন জিলাৰ 22খন জিলাত সাক্ষৰতা অভিযান চলি আছে। এখন জিলাত এতিয়াও আমি আৰম্ভ কৰিব পৰা নাই, জিলাখন হৈছে কাৰ্বি আংলং জিলা আৰু বাকী 5খন জিলাত উত্তৰ সাক্ষৰতা আৰম্ভণি বা শেষ পৰ্যায়ত পাইছেহি। আৰু অবিৰত শিক্ষা বা কণ্টিনিউং এডুকেশ্যন এতিয়াও আমাৰ জিলা পৰ্যায়ত ক'তো আৰম্ভ হোৱা নাই। বৰ্তমানে শিৱসাগৰ জিলাত যিটো ইউনেস্কোৰ অধ্যয়ন কৰিব খোজা হৈছে তাত আমি নৱসাক্ষৰসকলৰ লগত কথা পাতিম। নৱসাক্ষৰ কমেও 300গৰাকী নৱসাক্ষৰৰ লগত কথা পতা হ'ব। আজি যিখিনি কথা আলোচনা কৰা হৈছে জিলা কৰ্তৃপক্ষ, জিলা সাক্ষৰতা সমিতি, বিভিন্ন খণ্ডৰ প্ৰতিনিধিৰ সৈতে, তেওঁলোকে ইয়াত যথেষ্ট উৎসাহ দেখুৱাইছে আৰু আমি দেখা পাইছোঁ তেওঁলোকে ইতিমধ্যে 7টা উন্নয়ন খণ্ড চিনাক্ত কৰিছে এই কাম কাজৰ কাৰণে। আমি 10খন গাঁৱলৈ গৈ পেলাই সেই নৱসাক্ষৰৰ লগত কথা পাতিম। আৰু এই অধ্যয়নৰ আন এটা দিশ হৈছে যে জিলা সাক্ষৰতা সমিতিয়ে যদি কিবা কিতাপ প্ৰকাশ কৰিছে, জিলা সাক্ষৰতা সমিতিৰ সেই কিতাপ পত্ৰ মানে পঢ়াৰ উপযোগী হৈছে নে নাই সেইটো বিষয়ে আমি এই অধ্যয়নত সামৰি ল'ম। সম্পদ কেন্দ্ৰ অসম বা এনেকুৱা ধৰণৰ ষ্টেট ৰিচাৰ্চ চেণ্টাৰ অসম পৰ্যায়ত তেওঁলোকে যিমানবিলাক পুথি প্ৰস্তুত কৰিছে সেইবিলাক পুথিৰ বিষয়েও ইয়াত অধ্যয়নত সামৰা হ'ব। তৃতীয়টো হৈছে যে এখন গাঁৱত, শিৱসাগৰ জিলাৰ এখন গাঁৱত গৈ পেলাই আমি 7 দিন বা 10 দিন আমি গাঁওখনত থাকিম, গাঁওখনৰ গোটেই অৱস্থা সাক্ষৰতা অভিযানৰ পৰা গাঁওখনত কি প্ৰভাৱ হ'ল, গাঁওখন আগবাঢ়িলে নে পিছ পৰিলে, সাক্ষৰতা অভিযানে কিবা উৎসাহ দিব পাৰিছে নেকি গাঁওখনক, সেইটো বিষয়ে ইয়াত অধ্যয়নত সামৰা হ'ব।
এতিয়া আমি নিয়মীয়া চিঠিপত্ৰ শিতানলৈ আহিছোঁ। এই শিতানৰ চিঠিসমূহ আমি সংগ্ৰহ কৰিছোঁ ৰাজ্যিক সম্পদ কেন্দ্ৰৰ পৰা। এইখন চিঠি আহিছে নগাঁৱৰ পৰা, লিখিছে ৰকিবুদ্দিন আহমেদে। সাক্ষৰতা অভিযানৰ অন্যতম উদ্দেশ্য হৈছে নিজৰ দুখ দুৰ্গতিৰ কাৰণ বিশ্লেষণ কৰিব পৰাটো। এই সম্পৰ্কত সাক্ষৰতাৰ লগত জড়িত কিবা কাৰ্যসূচী আছে নেকি? প্ৰশ্নটো খুবেই গুৰুত্বপূৰ্ণ। আমি দেখা পাওঁ যে সাক্ষৰতা অভিযানত জড়িত হৈ এই অভিযানটো কেনেধৰণে আগবঢ়াই নিয়াৰ লগতে নিজৰ দুখ দুৰ্গতি সম্পৰ্কে কেনেধৰণে তেওঁলোকে বুজিব পাৰে, সেইটো আচলতে আমাৰ এটা শিক্ষাৰ অধিকাৰৰ নিচিনাই। আৰু এই সম্পৰ্কত আমি নিজৰ বা ব্যক্তিগত জীৱনৰ যিবিলাক দুখ দুৰ্গতি আছে সেই সম্পৰ্কে নিজে বিশ্লেষণ কৰিব পৰাটো এটা নিজৰ কাৰণেই শুভ লক্ষণ। আৰু সাক্ষৰতা অভিযানত এই সম্পৰ্কে কিছুমান কাৰ্যসূচী আছে নিজৰ জৰিয়তে সমাজখনক জনাৰ কাৰণে বা সংস্কাৰ কৰাৰ কাৰণে। এই অধিকাৰটো আমি আচলতে প্ৰত্যেকগৰাকী সাক্ষৰ ব্যক্তিয়েই নিজৰ দুখ দুৰ্গতি বা নিজৰ বিষয়ে কিছু জনাটো দৰকাৰ। আৰু আচলতে সাক্ষৰতা যদিও সমাজখনক শুদ্ধ কৰে বুলি কোৱা হয়, আচলতে ব্যক্তিগৰাকী নিজৰ জ্ঞানো বহুত বৃদ্ধি হয়। আৰু এখন চিঠি আছে, দুখন চিঠি আছে, প্ৰশ্নটো প্ৰায় একেধৰণৰ। এখন আছে ৰাজেন টেৰাং কাৰ্বি আংলঙৰ পৰা, সাক্ষৰতা অভিযানত কি কি মাধ্যমত পাঠদান কৰা হয়, এইটো লিখিছে। আৰু এটা প্ৰশ্ন লগতে আছে, এই পাঠদান কাৰ্য কিদৰে চলোৱা হয়। আনখন চিঠি আহিছিলে লখিমপুৰৰ পৰা অনুৰাধা সিংহ। আচলতে সাক্ষৰতা অভিযানৰ মাধ্যমৰ কথা সুধিছে ইয়াতে, যে কেনেকৈ পাঠদান কৰা হয় বা কেনেকৈ কি মাধ্যমত পাঠদান কৰা হয়। আমি অসমত আমি দেখা পাইছোঁ যে তিনিটা মাধ্যমত সাধাৰণতে পাঠদান কৰা দেখা গৈছে, যে সেইকেইটা হৈছে যে অসমীয়া আছে, বড়ো আছে, আৰু বঙালী ভাষাত আমি পাঠদান কৰিছোঁ। ইয়াৰ উপৰিও যে পাঠদান কাৰ্যৰ কাৰণে যি ব্যৱস্থা লোৱা হয় এইটো আচলতে স্থানীয় সমিতিবোৰে নিজাববীয়াকৈ কৰিব লাগে, কাৰণ স্বেচ্ছাসেৱীভাৱে যিহেতু কাম কৰিবলৈ আগবাঢ়ি আহে, ইয়াত কোনো ধৰণৰ ঘৰ বা অন্য তেনেকুৱা আহিলা দিয়া নহয়। কেৱল শৈক্ষিক সামগ্ৰীখিনিহে, যেনে ফলি, পেঞ্চিল বা অন্যান্য পুথি, এইবোৰহে দিয়া হয়। আৰু ইয়াত মানে পাঠদান কৰিবৰ কাৰণে প্ৰশিক্ষণটো দিয়া হয়। প্ৰশিক্ষণ দিয়া হয়, তেওঁলোকে কেনেকৈ শিকাব বা কেনেধৰণে তেওঁলোকে গোটেই কামখিনি পৰিচালনা কৰিব সেইটোৰ কাৰণে প্ৰশিক্ষণ দিয়া হয়। আৰু এটা প্ৰশ্ন অলপকৈ আছে লিখা, যে সাক্ষৰতা আৰু উত্তৰ সাক্ষৰতাৰ মাজৰ সময়ছোৱাত কি কৰা হয়? এইটো এটা দৰকাৰী প্ৰশ্ন, যে উত্তৰ সাক্ষৰতা আৰু সাক্ষৰতা এই দুটাৰ মাজত যেতিয়া কিছু গেপ হয় বা কিছু সময় লয়, সময় লোৱাৰ পৰত আচলতে নৱসাক্ষৰগৰাকীক বা যিগৰাকী নিৰক্ষৰ লোক থাকে তেওঁক জড়িতকৰণৰ কাৰণে আমি নিজাববীয়াকৈ কিছুমান কাৰ্যসূচী লৈছোঁ বা স্থানীয় সমিতিবোৰেও তেনেকুৱা ধৰণৰ কাৰ্যসূচী লৈছে, তাৰ মাজতে যাতে তেওঁলোকৰ লিখা পঢ়া চলি থাকে বা লিখা পঢ়া যাতে কৰিব পাৰে তাৰ কাৰণে স্থানীয় সমিতিয়ে ব্যৱস্থা লয়। এতিয়ালৈ আমাৰ চিঠি পত্ৰৰ শিতান্তি ইমানতে সামৰিম। তাৰ আগত এটা কথা কৈ থওঁ, যে যিসকলে সাক্ষৰতা বিষয়ৰ ওপৰত জানিবলৈ ইচ্ছা কৰে, আমাৰ নৱসাক্ষৰসকল বিশেষকৈ, যে তেখেতসকলে আমাৰ গুৱাহাটীত থকা ৰাজ্যিক সম্পদ কেন্দ্ৰলৈ চিঠি লিখিব পাৰে, তাৰ পৰা উত্তৰ দিয়াৰ ব্যৱস্থা কৰিম। এতিয়া আমি চিঠি পত্ৰৰ শিতান্তি ইমানতে সামৰিছোঁ। আজিলৈ আমাৰ সময়ো হৈ আহিল। অহা খণ্ডত আপোনালোকে দেখিবলৈ পাব, দিনৰ পৰিৱৰ্তে বকো মহিলাসকলে ৰাতি পঢ়াৰ সুবিধা কৰি লোৱাৰ উদাহৰণ, সাক্ষৰতা প্ৰাপ্তিৰ পিছত আনুষ্ঠানিক শিক্ষাত যোগদান কৰি এজন ছাত্ৰই কেনে অনুভৱ কৰিছে তাৰ আভাস, এটা মুখ্য গণচেতনা কেন্দ্ৰত এদিনৰ কাৰ্যাৱলী, আৰু শিক্ষা লাভ কৰিবলৈ গৈ গিৰিয়েকৰ খঙৰ বলি হোৱা এগৰাকী মহিলাৰ কথা, লগতে আমাৰ নিয়মীয়া চিঠি পত্ৰ শিতানটো থাকিবই। আজিলৈ ইমানতে সামৰিছোঁ। নমস্কাৰ। প্ৰাণে প্ৰাণে এগুচি আশাৰে জুৰি।
নথ বধাকি দেখিলা পা।